হেল্ল' ফ্ৰেণ্ড, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভাল, মোৰো ভাল। মই য়াস্মিনে মোৰ অন্য এটা ভিডিঅ'ত আপোনালোকৰ সকলোকে স্বাগতম জনাইছোঁ। এয়া হৈছে ইক' পাৰ্ক। বহুত দিনৰ পৰা আহিম আহিমকৈ আহিব পৰা নাছিলোঁ। আজি আহিলোঁ, ভাবিলোঁ আপোনালোককো অকণমান দেখাই যাওঁ সৌন্দৰ্যটো। আহক আমি চাওঁ ভিডিঅ'টোৰ মাজলৈ। অসম নাগালেণ্ড সীমান্তৱৰ্তীত থকা এই প্ৰাকৃতিক সৌন্দৰ্যৰ গেলেকী চাহ বাগিচা ইক' পাৰ্কখন, ইয়ালৈ সকলো মানুহে আহিছে আৰু সকলো মানুহে উপভোগ কৰিছে এটি সুন্দৰ পৰিৱেশ। আহকচোন আমি উপভোগ কৰোঁ এই পাৰ্কখন। এটি সুন্দৰ পৰিৱেশ থাকি বহুতেই ভাল লাগিলে। ইয়াৰ বাৰু মই জোলনা খেলি আছোঁ। ভিডিঅ'টো বৰ বিশেষ কৰা নহ'লে, ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো 3-4 দিনমান হ'ল কৰা, আজি আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ। বাই বাই।